Siragor bibhinno bidyalayot computer suri arokhir obhisanot 5ta ko surak greptar kora hoise uddhar kora hoise bibhinno suri hamogri lekhjuko je keba khono bidyalayor generator battery suri korisile chokrotue iar pisote arokhir katsapisil bidyalay kortipokkho milakhi parar pora thaligao arokhe uddhar kore suri kora hamogri khomu হয়জা একটার মা ধরি পেলাই সিরাঙৰ বিয়াকে তিনিখন শিক্ষানুষ্ঠান নাঙলভাঙা নবোদয় হাই স্কুল হাতিপটা আঞ্চলিক হাই স্কুল আৰু হাসৰাবাৰী এমি স্কুল এই তিনিখন স্কুলত কম্পিউটার জেনারেটর আদি এনেকুৱা হাহৰঞ্জাম সুৰিকাণ্ড সংঘটিত হৈছিল আৰু আমাৰ ঢালিগ থানাত দুটা আমগুৰি থানাত এটা কেছ ৰেজিষ্টাৰ হৈছিল তো এইখিনি ঘটনাৰ আমি তদন্তক্ৰমে এতিয়ালৈকে পাঁচজন মানুহ আমি এৰেষ্ট কৰিছোঁ আৰু যিখন বাহনেৰে এই চুৰি কাজটো সংঘটিত কৰিছিল এখন টাটা সুমো বাহন সেইখনো আমি অলৰেডি ৰিকভাৰ কৰিছোঁ আৰু চুৰি কাণ্ডত মানে সংঘটিত কৰি যিখিনি বস্তু চুৰি কৰিছিলে কম্পিউটাৰ হওক ডেস্কটপ হওক ইউ পি এছ হওক জেনেৰেটৰ ছেট হওক এই গোটেইখিনি বস্তু আমি এতিয়ালৈকে ৰিকভাৰী কৰিবলৈ সক্ষম হৈছোঁ আৰু আমাৰ অভিযান চলি আছে আৰু যদি এনেকুৱা ধৰণৰ চুৰি কাণ্ড এই সকলো লোকে আগতে সংঘটিত কৰিছিলে তো আমি সেইখিনিও কনচাৰ্ণ পুলিচ ষ্টেচনৰ লগত লগ লাগি পেলাই আমি ঠিক কৰিবলৈ সক্ষম হ'ম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত